পুনৰ NIA আদালতত হাজিৰ বিধায়ক অখিল গগৈ অখিল গগৈৰ লগতে বিটু খনুৱাল ধৈৰ্য কুঁৱৰ আৰু মানহ কুঁৱৰকো হাজিৰ কৰোৱা হৈছে NIA আদালতে আটাইকেইগৰাকী বিৰুদ্ধে খাৰিজ কৰিছিল এই গোচৰ ইয়াৰ পিছত NIA ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ চলাবলৈ পুনৰ আবেদন জনাইছিল উচ্চ ন্যায়ালয়ত আৰু সেই আবেদন মৰ্মে দ্বিতীয়বাৰৰ বাবে অখিল গগৈ আৰু তিনি সতীৰ্থৰ বিৰুদ্ধে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ চলিব নে নাই এই সন্দৰ্ভত বিবেচনাধীন হৈ আছে NIA আদালতত ৰাষ্ট্ৰদ্ৰোহৰ গোচৰৰ ক্ষেত্ৰত পুনৰ চাৰ্জ ফ্ৰেম হ'ব লাগে নে নাই সেই সন্দৰ্ভত শুনানি আৰম্ভ NIA আদালতত West Indies বিৰুদ্ধে প্ৰথমখন টেষ্টত জয়ী হল ভাৰত এক ইনিংছৰ ব্যৱধানত জয়ী হল ভাৰত এক ইনিংছ আৰু 141 ৰাণৰ ব্যৱধানত জয়লাভ ভাৰতৰ 5 উইকেটত 421 ৰাণৰ ইনিংছ ঘোষণা ৰবিচন্দন অশ্বিনৰ দুৰ্দান্ত বলিং যশস্বী জয়সৱালৰ সুন্দৰ প্ৰদৰ্শন 70 ৰাণেৰে জেলিকিল যশস্বী জয়সৱাল 387টা বলত অনবদ্য 171 ৰাণ যশস্বী জয়সৱালৰ যশস্বী জয়সৱালক প্লেয়াৰ অব দ্য মেচৰ সন্মান প্ৰদান